ভাল আৰু বেয়া মানুহ নিজৰ কৰ্মৰ ওপৰত নিৰ্ভৰ কৰে কোনোৱে বাঁহজোপাৰ পৰা ধেনুৰ কাৰ বনাই কাৰোবাক আঘাত কৰে আৰু কোনোৱে একেজোপা বাঁহৰ পৰাই বাঁহী বনাই সেই বাঁহীত সুৰ ঢালে এই পৃথিৱীত সকলোৰে মৃত্যু এদিন নিশ্চয় হ'ব কিন্তু সকলোৱে এই জীৱন ভালদৰে জীয়াব নাজানে আপুনি অহাকালি দেখিব বা নেদেখে ইয়াৰ কোনো গেৰাণ্টি নাই অহাকালি কি হ'ব লগা আছে সেইটো আপোনাৰ হাতত নাই কিন্তু আজিৰ দিনটো আপোনাৰ হাতত আছে আৰু এই দিনটোত আপুনি কেনেকৈ সদ্বৱহাৰ কৰে সেইটো আপোনাৰ হাতত আছে ৰাতিপুৱা যেতিয়া সদায় উঠে এইটো অনুভৱ কৰিব যে আজিৰ দিনটোত আপোনাৰ বাবে উপহাৰ হয় আজি আপুনি কি কৰিব বিচাৰে কৰিব পাৰে সিদ্ধান্ত মাথোঁ আপোনাৰ হাতত যদি বিচাৰে আপুনি একো ডাঙৰ কাম নকৰিব আনৰ দৰে সাধাৰণ জীৱন জীয়াব কিবা ডাঙৰ সফলতাৰ সপোন নেদেখিব যিমান আছে সিমানতে সুখী হ'ব কিন্তু পিছত আনৰ সফলতা দেখি চকু পানী নুটুকিব মনত ৰাখিব ভগৱানে আপোনাক অসংখ্য সুযোগ দিছিল জীৱনৰ প্ৰত্যেক দিনাই এক এক নতুন সুযোগ আহিছিল আপুনি জীৱন এনেই পোৱা নাই কিজানিবা আপোনাৰ জীৱনৰো একোটা উদ্দেশ্য আছে আপুনি হয়তো কাৰোবাৰ জীৱন সলনি কৰি দিব পাৰে আপুনি নিজৰ সপোনবোৰ পূৰণ কৰক কিবা ডাঙৰ কাম কৰক কিবা এটা এনেকুৱা কৰক যাতে আপুনি মৃত্যুৰ পাছতো আনৰ বাবে আদৰ্শ হৈ ৰয় যেতিয়ালৈকে আপুনি আপোনাৰ সমস্যাৰ বাবে আনক জগৰীয়া বুলি ভাবি থাকিব তেতিয়ালৈকে আপুনি আপোনাৰ সমস্যাবোৰ আঁতৰাব নোৱাৰে ভিৰ সদায় সেইটো ৰাস্তাত যায় যিটো ৰাস্তা সহজ যেন লাগে তাৰ বাবে এইটো নহয় যে ভিৰ সদায় সঠিক পথত থাকিব আপুনি আপোনাৰ ৰাস্তা নিজে ঠিক কৰক কাৰণ আপুনি নিজকে যিমান জানে আনে কোনেও নাজানে এই পৃথিৱীত অসম্ভৱ একো নাই আমি সেইবোৰ সকলো কৰিব পাৰিম যিবোৰ আমি ভাবিব পাৰোঁ আৰু সেইবোৰ সকলো ভাবিব পাৰোঁ যিবোৰ আজিলৈকে নাই ভবা সফলতাই আমাক পৃথিৱীৰ আগত চিনাকি কৰাই দিয়ে আৰু অসফলতাই আমাক পৃথিৱীৰ সৈতে চিনাকি কৰাই দিয়ে যদি আপুনি কিবা এটা বস্তু একেবাৰে অন্তৰৰ পৰা বিচাৰে তেন্তে সম্পূৰ্ণ পৃথিৱীয়ে আপোনাক সেই বস্তুটো পোৱাত সহায় কৰে শাৰী নোযোৱাতো কেতিয়াও মহানতা নহয় তাৰ পৰিৱৰ্তে প্ৰতিবাৰে শাৰী শাৰী জিকি যোৱাটোকে মহানতা বুলি কোৱা হয় যদি সময়ত আপুনি আপোনাৰ ভুল স্বীকাৰ নকৰে তেন্তে আপুনি পুনৰ এটা ভুল কৰিব আপুনি আপোনাৰ ভুলৰ পৰা তেতিয়াহে শিকিব যেতিয়া আপুনি নিজৰ ভুল মানি ল'ব আনক সন্মান সেইজনেহে দিব পাৰে যি নিজে সন্মানীয় হয় কাৰণ মানুহে আনক সেইটো বস্তুহে দিব পাৰে যিটো নিজৰ ওচৰত থাকে কোমল মাটিখিনি পুৰি যদি ইটা হৈ পৰে তাৰ পিছত হাজাৰ পানী ঢালিলেও কেতিয়াও গলি নাযায় বৰং আৰু শক্তিশালীহে হয় মানুহৰ মনটো একেই এবাৰ কষ্ট পোৱাৰ পিছত যেতিয়া আকৌ আগবাঢ়িবলৈ লয় তাৰপিছত শত আঘাত কষ্ট দিলেও তেওঁক একো পৰিৱৰ্তন কৰিব নোৱাৰে যিজনে জীৱন জীয়াব জানে তেওঁ কম সুবিধাটো নিজকে সুখী কৰি ৰাখিব পাৰে যিজনে জীৱনটো জীয়াব নাজানে তেওঁ প্ৰতিটো সুবিধা পোৱাৰ পিছতো সুখী হ'ব নোৱাৰে জীৱনটো আচলতে মিউজিক প্লেয়াৰ নহয় যে য'ত আপুনি আপোনাৰ মনে বিচৰা ধৰণে নিৰ্দিষ্ট গানবোৰ শুনিব পাৰে জীৱনটো প্ৰকৃততে এটা ৰেডিঅ'ৰ দৰে যিটো সময়ত ৰেডিঅ'ত যিটো প্ৰগ্ৰেম চলি থাকে তাকেই আপুনি শুনিব লাগিব জীৱনত কাৰোবাক কন্দুৱাই তুমি মন্দিৰত ধূপ ধূনাৰে পূজা কৰি লাভ নাই তাৰ পৰিৱৰ্তে যদি তুমি এজন মানুহৰ মুখত হ'লেও হাঁহি বিৰেঙাব পাৰিছা তেতিয়া ধূপ ধূনা জ্বলোৱাৰ প্ৰয়োজনীয়তাই নাই এটা বয়সৰ পিছত কাৰোবাৰ সৌন্দৰ্য চেহেৰা গুড লুকিং ষ্টাইলিছ চুলি এইবোৰ একোৱে আৰু আকৰ্ষণ নকৰে এইটোৱে আকৰ্ষণ কৰে যিটো হৈছে এজন মানুহৰ ব্যক্তিত্ব আচাৰ ব্যৱহাৰ কথা কোৱাৰ ধৰণ আৰু মানুহজনৰ চৰিত্ৰ বন্ধুসকল ভিডিঅ'টো ভাল লাগিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহি আছোঁ তেতিয়ালৈকে আপোনালোকক ধন্যবাদ